नमस्कार सायसे टीएन न्यूज स्टूडियो मैं जोनक 2020 सन आगल पंच तारका होटेल मेनेजार और माहिल दरमहा लाभ कर 50,000 टका और परिस्थितिर पाकचक्रत पड़ 2022 सन जोमेटोर डेलीवरी बॉय और लाभ कर माहिली 8,000 टकार दरमहा किंतु सालिल त्रिपाठी नामर एक जोमेटो डेलीवरी बॉयजनर जीवन नामी एक धुमुहा अर्थात जी नाथकिल एजन आरक्षीर गाड़ी खुंदा जो 8 जानुवारीत निहत हुई सालिल त्रिपाठी और मृत्युर पिछत एतिया दिशहारा हो पड़े तेर परियाल अर्थात 10 बसरिया पुत्र पत्नी और मातृ एतिया दिशहारा हो पड़े जिहेतु सालिल आसिल तेर परियालर एकमात्र उपार्जनकारी और 10 बसरिया पुत्रय तेर पितृर मृत्युर पिछत सहायर बाबे राइजलै लिखिसिल एखन चिठी जिखन चिठी भाइरल हो पड़िसिल सामाजिक माध्यम यार पिछते किन्तु बहुजन आगबाही आहिसिल सालिलर परियालक सहाय करार उद्देश्य और सहायो करिसिल बहुगराकिये और एतिया आगबाही आहिसे जोमेटोर परियाल और जोमेटोए सामाजिक माध्यम जुगे प्रकाश करिसे एक मंतव्य अर्थात एक घोषणा करिसे बा एक तथ्य प्रकाश करिसे सामाजिक माध्यम जुगे जोमेटोर द्वारा और सालिलर परियाल अर्थात पुत्र पत्नी और मातृ सहायर बाबे एतिया आगबाही आहिसे जोमेटोर परियालबर्ग दुहेजार बीस सन सालिल आसिल पंच तारका होटेल मेनेजार और प्रति माहे लाभ करिसिल 50,000 टकार दरमहा 2022 परिस्थितिये बनाले जोमेटो फूड डेलीवरी बॉय और तार फलत सालिले लाभ करिसिल 8,000 टकाकै माहिली दरमहा दिल्लीर रोहिणी अंचलत आरक्षीर गाड़ीर खुंदात निहत हय 8 जानुवारीत सालिल त्रिपाठी नामर एक युवकजन और परियालर एकमात्र उपार्जनकारी आसिल सालिल और एरी थ गई सालिले पत्नी 10 बसरिया पुत्र और मातृ परियालर एकमात्र उपार्जनकारी आसिल सालिल और स्वामी मृत्यु तेतिया दिशहारा हो पड़े परियाल और पत्नी और पुत्र कणमानी पुत्र सहायर बाबे राइजलै लिखिसिल चिठी जिखन चिठी सामाजिक माध्यम भाइरल होयो पड़िसिल और ए चिठीर द्वारा सहायर बाबे आगबाही आहिसे बहुजन और सालिल त्रिपाठीर परियालर बाबे जोमेटोए करिले 10 लाख टकार बीमा जोमेटोर कर्मचारीसकलेও प्रदान करिले 12 लाख टका सालिलर परियालर बाबे जोमेटोर द्वारा सामाजिक माध्यम जुगे एक तथ्य प्रकाश करा हुइसे आरु मृत सालिलर परियाललै सहायर बाबे बहुगराकी इतिमध्ये आगबाही आहिसे बा बहु केजन व्यक्ति आगबाही आहिसे सालिलर परियालक बा पत्नी सहायर बाबे आरु जोमेटो एतिया घोषणा करिसे बा तथ्य प्रकाश करिसे जे 10 लाख टकार बीमा करि दिया हुइसे सालिल त्रिपाठीर परियालर बाबे आरु जोमेटोर कर्मचारीसकलेও प्रदान करिसे 12 लाखकै टका सालिलर परियालर बाबे जिहेतु एकमात्र उपार्जनकारी आसिल परियालर सालिल त्रिपाठी आरु 2020 सनलैके जिजन सालिल आसिल पंच तारका होटेलर मेनेजार আৰু প্ৰতি মাহে লাভ কৰিছিল 50,000 টকাকৈ দৰমহা আৰু 2022ত লকডাউনৰ পৰিস্থিতিয়ে সালিলক বনাইছিল জোমেটো ফুড ডেলিভাৰী বয় আৰু লাভ কৰিছিল 50,000 টকাৰ পৰা আহি মাত্ৰ 8,000 টকাকৈ মাহিলী দৰমহা দিল্লীৰ ৰোহিণী অঞ্চলত যোৱা 8 জানুৱাৰীত এজন আৰক্ষীৰ গাড়ীৰ খুন্দাত নিহত হৈছিল থিতাতে নিহত হৈছিল সালিল ত্ৰিপাঠী আৰু একমাত্ৰ উপাৰ্জনকাৰী আছিল যিহেতু সালিল ত্ৰিপাঠী আৰু পত্নী পুত্র আৰু মাতৃ দিশহারা হৈ পৰিছিল সালিলৰ মৃত্যুৰ ফলত আৰু কণমানি পুত্র সহায়ৰ বাবে যিহেতু ৰাইজলৈ উদ্দেশ্য কৰি লিখিছিল এখন চিঠি আৰু এই চিঠি সামাজিক মাধ্যমত ভাইৰেল হোৱাৰ পিছতে সহায়ৰ বাবে আগবাঢ়ি আহিছে এতিয়া বহুজন আৰু জোমেটোৱে ত্ৰিপাঠীৰ পৰিয়ালৰ বাবে কৰিছে এতিয়া 10 লাখ টকাৰ বীমা আৰু জোমেটোৰ কৰ্মচাৰীসকলক প্ৰদান কৰিলে মুঠ 12 লাখকৈ টকা সালিলৰ পৰিয়ালৰ বাবে আৰু এই জোমেটোৰ দ্বাৰা সামাজিক মাধ্যমযোগে তথ্য প্ৰকাশ কৰা হৈছে
2020 চনলৈকে সাদিল আছিল পঞ্চতারকা হোটেলৰ মেনেজাৰ আৰু প্ৰতি মাহে লাভ কৰিছিল তেওঁ 50,000 টকাৰ দৰমহা 2022ত পৰিস্থিতিয়ে বনালে জমেটো ফুড ডেলিভাৰী বয় আৰু তাৰ ফলত সালিলে লাভ কৰিছিল 8,000 টকাকৈ মাহিলী দৰমহা দিল্লীৰ ৰোহিণী অঞ্চলত আৰক্ষীৰ গাড়ীৰ খুন্দাত নিহত হয় 8 জানুৱাৰীত সালিল ত্ৰিপাঠী নামৰ এই যুৱকজন আৰু পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী আছিল সালিল আৰু এৰি থৈ গৈছে সালিলে পত্নী 10 বছৰীয়া পুত্ৰ আৰু মাতৃক পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী আছিল সালিল আৰু স্বামী মৃত্যু তেতিয়া দিশহাৰা হৈ পৰিছে পৰিয়াল আৰু পত্নী আৰু পুত্ৰ কণমানি পুত্ৰৰ সহায়ৰ বাবে ৰাইজলৈ লিখিছিল চিঠি যিখন চিঠি সামাজিক মাধ্যমত ভাইৰেল হৈও পৰিছিল আৰু এই চিঠিৰ দ্বাৰা সহায়ৰ বাবে আগবাঢ়ি আহিছে বহুজন আৰু সালিল ত্ৰিপাঠীৰ পৰিয়ালৰ বাবে জমেটোৱে কৰিলে 10 লাখ টকার বীমা জমেটোর কর্মচারীসকলেও প্রদান করলে মোট 12 লাখ টাকা সালিলর পরিয়ালর বাবে জমেটোর দ্বারা সামাজিক মাধ্যম যোগে এই তথ্য প্রকাশ করা হয়েছে আর মৃত সালিলর পরিয়াললৈ সহায়ৰ বাবে বহুগৰাকী ইতিমধ্যে আগবাঢ়ি আহিছে বা বহু কেইজন ব্যক্তি আগবাঢ়ি আহিছে সালিলর পরিয়ালক বা পত্নী সহায়ৰ বাবে আর জমেটো এতিয়া ঘোষণা করেছে বা তথ্য প্রকাশ করেছে যে 10 লাখ টাকার বীমা করে দিয়া হয়েছে সালিল ত্ৰিপাঠীৰ পরিয়ালর বাবে আর জমেটোর কর্মচারীসকলেও প্রদান করেছে 12 লাখকৈ টাকা সালিলর পরিয়ালর বাবে যেহেতু একমাত্র উপার্জনকারী আছিল পরিয়ালর সালিল ত্ৰিপাঠী আর 2020 চনলৈকে যিজন সালিল আছিল পঞ্চতারকা হোটেলর মেনেজার আৰু প্ৰতি মাহে লাভ কৰিছিল 50,000 টকাকৈ দৰমহা আৰু 2022ত লকডাউনৰ পৰিস্থিতিয়ে সালিলক বনাইছিল জমেটো ফুড ডেলিভাৰী বয় আৰু লাভ কৰিছিল 50,000 টকাৰ পৰা আহি মাত্ৰ 8,000 টকাকৈ মাহিলী দৰমহা দিল্লীৰ ৰোহিণী অঞ্চলত যোৱা 8 জানুৱাৰীত এজন আৰক্ষীৰ গাড়ীৰ খুন্দাত নিহত হৈছিল থিতাতে নিহত হৈছিল সালিল ত্ৰিপাঠী আৰু একমাত্ৰ উপাৰ্জনকাৰী আছিল যিহেতু সালিল ত্ৰিপাঠী আৰু পত্নী পুত্ৰ আৰু মাতৃ দিশহাৰা হৈ পৰিছিল সালিলৰ মৃত্যুৰ ফলত আৰু কণমানি পুত্ৰই সহায়ৰ বাবে যিহেতু ৰাইজলৈ উদ্দেশ্য কৰি লিখিছিল এখন চিঠি আৰু এই চিঠি সামাজিক মাধ্যমত ভাইৰেল হোৱাৰ পিছতে সহায়ৰ বাবে আগবাঢ়ি আহিছে এতিয়া বহুজন আৰু জমেটোৱে ত্ৰিপাঠীৰ পৰিয়ালৰ বাবে কৰিছে এতিয়া 10 লাখ টকাৰ বীমা আৰু জমেটোৰ কৰ্মচাৰীসকলেও প্ৰদান কৰিলে মুঠ 12 লাখকৈ টকা সালিলৰ পৰিয়ালৰ বাবে আৰু এই জমেটোৰ দ্বাৰা সামাজিক মাধ্যমযোগে তথ্য প্ৰকাশ কৰা হৈছে।